আজি আনবক্সিঙত আজি আপোনালোকৰ ওচৰত কি আছে চাবচোন। আজি বিশেষকৈ আপোনালোকে বিচাৰি থকা সকলো ধৰণৰ কালেকশ্যনে পাব। মানে বহুতে বিচাৰি আছিল বহাগ বিহুত নিজৰ পৰিয়ালৰ কাৰোবাক উপহাৰ দিবৰ কাৰণে অলপ কম দামৰ মেখেলা চাদৰ আৰু বিশেষকৈ পাৰ্টিৱেৰ মেখেলা চাদৰ মানে বিভিন্ন ঠাইত পিন্ধি যাব পৰা আৰু গৰম দিনত পিন্ধিব পৰা। গতিকে তেনেকুৱা ধৰণৰ সকলো ধৰণৰ কাপোৰ আহি পাইছে আজি আৰু আমি ভাবিছোঁ এটা বস্তু আপোনালোকৰ ওচৰত আনবক্সিং কৰি দেখাম। এইটো আছে প্ৰথমতে আমাৰ এয়া দেখাব লৈছে আপোনালোকৰ ওচৰত। এয়া হৈছে সেমি ঘিচা অৰ্গেঞ্জা সেট বহুত ধুনীয়া আহিছে। এয়া চাওকচোন কালাৰ চাব, কালাৰ মানে বহুত বেছি ধুনীয়া কালাৰ আছে আৰু এইবিলাক একেবাৰে সুলভ মূল্যত আপোনালোকে লাভ কৰিব। বিশেষকৈ আৰু বহাগ বিহুলৈ আৰু বেছি দিন নাই, গতিকে আৰু মাজত মাত্ৰ এসপ্তাহমান আছে। গতিকে এই এসপ্তাহতে আপোনালোকে যদি এনেকুৱা কালেকশ্যন ল'ব বিচাৰিছে একেবাৰে কম দামত ডিয়ামো চিল্ক হাউচ মঙলদৈত আহি ল'ব পাৰিব। এয়া আছে ধুনীয়া কালেকশ্যন আৰু আপোনালোকে যে বিচাৰিছিল প্ৰিমিয়াম কোৱালিটিৰ কেঁচা পাট কটন, যিবিলাক নেকি 1200 টকাৰ পৰা আপোনালোকে লাভ কৰিব বিভিন্ন মূল্যত আপোনালোকে ল'ব পাৰিব। আৰু এইবিলাক বগাৰ ভিতৰত ধুনীয়া মিনা কৰা মেখেলা চাদৰ আহিছে, লগতে ৰেডি টু ৱেৰ মেখেলা চাদৰ। কাৰোবাক যদি আপোনালোকে কম দামত দিব বিচাৰে ৰেডি টু ৱেৰ মেখেলা চাদৰ তেনেকুৱা আছে। লগতে আপোনালোকে নিজৰ কাৰণে যদি পিন্ধিব বিচাৰিছে কেঁচা পাট কটনৰ মেখেলা চাদৰ, টচৰ মেখেলা, তাৰপাছত বগা যোৰা যোনবিলাক নেকি আমাৰ বিশেষকৈ বহাগ বিহুত সকলোৱে বিচাৰি থাকে, বগা মেখেলা চাদৰ, মুগা ৰঙৰ মেখেলা চাদৰ, সকলো ধৰণৰ মেখেলা চাদৰ আহি পাইছে ইতিমধ্যে ডিয়ামো চিল্ক হাউচত। আমি যিমান পাৰোঁ আপোনালোকৰ ওচৰত অলপ সময়ৰ কাৰণে আনবক্সিং কৰি দেখাই দিছোঁ, যাতে আপোনালোকে কালেকশ্যনবিলাক চাব পাৰে কেনেকুৱা ধৰণৰ পাব। আৰু ইতিমধ্যে আজিৰ পৰা ডিয়ামো চিল্ক হাউচত অফাৰো আৰম্ভ হ'ব, মানে 50% ডিছকাউণ্ট আৰু বাই ওৱান গেট ওৱান অফাৰ আৰম্ভ হ'ব। কিন্তু আপোনালোকে আজিৰ পিছত ভিডিঅ'টো দেখা পাব বাৰু। তাৰ কাৰণে আপোনালোকে আমাৰ পেজটো যদি প্ৰথমবাৰৰ বাবে চাইছে পেজটো ফ'ল' কৰি ৰাখিব, কাৰণ ধুনীয়া ধামাকা অফাৰ আজিৰ পৰা আৰম্ভ হৈ যাব। আৰু এয়া প্ৰথমতে এই যোৰাটো চাওকচোন। এই যোৰাটো হৈছে আপোনাৰ প্ৰিমিয়াম কোৱালিটিৰ কেঁচা পাট কটন আৰু এনেকুৱা যোৰাবিলাক আপোনালোকে 1200 টকাৰ পৰা আৰম্ভ কৰি 1200, 1500 এনেকুৱা মানৰ ভিতৰত পাই যাব। মানে বহুত ধুনীয়া মেখেলা চাদৰ আজিকালি ধুনীয়া মেখেলা চাদৰ কম দামত আজিকালি পোৱা যায়। গতিকে আপোনালোকে পাই যাব। আৰু এইবিলাক চাওকচোন ইমান মৰম লগা, চাওক এই কালাৰটো বিশেষকৈ ফিক্স বৰ্ডাৰৰ কাম কৰা। গতিকে এনেকুৱা মানে এই মেটেৰিয়েলটোত আপোনালোকে 1200 টকাৰ পৰা ষ্টাৰ্টিং আছে, আপোনাৰ 2000 টকাৰ ভিতৰত পাই যাব ধুনীয়া এনেকুৱা ডিজাইনৰ কাপোৰবিলাক। আৰু লগতে এইবিলাক মানে বিৰাট কোমল হয়, পিন্ধি ভাল পাব। এয়া চাওক প্ৰত্যেকযোৰ কাপোৰেই ধুনীয়া হয়। কাৰোবাক যদি আপোনালোকে গিফ্ট দিব বিচাৰিছে বা নিজে পৰিধান কৰিব বিচাৰিছে পৰিধান কৰিব পাৰিব। বিশেষকৈ বিৰাট ধুনীয়া হয়, কটনত থাকিব। আৰু ইয়াৰে কালাৰ বহুত কেইটা ডিজাইন আহিছে। আমি আপোনালোকৰ ওচৰত এইটো ডিজাইন দেখাই দিছোঁ। এইটো ডিজাইনৰ গোটেইকেইটা মানে কালাৰতে দেখাবলৈ চেষ্টা কৰিম। যদি আপোনালোকৰ ভাল লাগে, যদি বুকিং কৰিব বিচাৰিছে তেতিয়াহ'লে স্ক্ৰীণত যিটো নাম্বাৰ দিছোঁ এই নাম্বাৰটোতহে আপোনালোকে বুকিং কৰিব। বেলেগ নাম্বাৰত বুকিং কৰিলে আপোনালোকে কালেকশ্যন ডিয়ামোৰ নাপাব। অকল আপোনালোকে এই স্ক্ৰীণত দিয়া নাম্বাৰটোত কণ্টেক্ট কৰিব, নাইবা আপোনালোকে অফলাইন শ্ব'ৰুম আমাৰ ডিয়ামো চিল্ক হাউচ আছে, অকল মঙলদৈত আছে ডিয়ামো চিল্ক হাউচ। আৰু জোনাকী কেবিন ফাৰ্ষ্ট ফ্ল'ৰ ক্লক টাৱাৰ ওচৰত মঙলদৈ চাৰিআলিত আছে, ইয়াত আহি ল'ব পাৰিব। এয়া আছে চাওকচোন, এইযোৰ বহুত ধুনীয়া মেখেলা চাদৰ হয়, বগাৰ ভিতৰত আপোনাৰ মীনা কৰা আছে, বিৰাট ধুনীয়াকৈ ব্লু কালাৰ মীনা কৰা আছে। এয়া আপোনাৰ চাদৰ, লগতে ছাইড পটি আছে। তাৰপাছত আপোনাৰ এয়া হৈছে আপোনাৰ মেখেলাখন, বহুত ধুনীয়া হয় কাপোৰযোৰ। আৰু ব্লু কালাৰ মীনা কৰাত পাব, পিংক কালাৰ মীনা কৰাত পাব। যদি আপোনালোকে এযোৰ মীনা কৰা কাপোৰ পিন্ধিম বুলি ভাবিছে তেতিয়াহ'লে যিটো কালাৰ মীনা কৰা বিচাৰে সেইটো কালাৰ মীনা কৰাতে আপোনালোকে পাই যাব। এইটো এটা আছে, এইটো আপোনাৰ অলপ গ্ৰীণত আছে। আৰু এইবিলাক একেবাৰে নতুন ডিজাইনৰ কাপোৰ, বিশেষকৈ ৰঙালী বিহুৰ কাৰণে এইবিলাক নতুন কালেকশ্যন। আপোনালোকৰ যদি ভাল লাগে আপোনালোকে চাই লওকচোন। আৰু যদি আপোনালোকে প্ৰথমবাৰৰ বাবে আমাৰ পেজটো চাইছে পেজটো ফ'ল' কৰিব। আৰু যদি আপোনালোকে শ্বেয়াৰ কম্পিটিশ্যনত যোগ দিব বিচাৰে তেতিয়াহ'লে পেজটো ফ'ল' কৰিব লাগিব, কমেণ্ট কৰিব লাগিব। আপোনালোকে যিমান কমেণ্ট কৰিব আৰু যিমান লাইক কৰিব মানে আৰু লগতে শ্বেয়াৰ কৰিব, তাৰ ওপৰত ভিত্তি কৰি আমি প্ৰত্যেকটো ভিডিঅ'ৰ ভিত্তিত আমি মানে যোনে মানে বেছিকৈ লাইক শ্বেয়াৰ কমেণ্ট কৰে তেখেতলৈ আমাৰ ফালৰ পৰা এযোৰ মেখেলা চাদৰ আমি উপহাৰ দি আছোঁ। ইতিমধ্যে সদায় আমাৰ এই শ্বেয়াৰ কম্পিটিশ্যন চলি আছে। আৰু সেইকাৰণে এতিয়া আপোনালোকে যদি ভিডিঅ'টো দেখিছে এই ভিডিঅ'টোৰ স্ক্ৰীনশ্বট লৈ আপোনালোকে যিমান শ্বেয়াৰ কৰে আপোনালোকে আমাৰ স্ক্ৰীণত দিয়া নাম্বাৰটোত আপোনালোকে পঠাই দিব। আৰু এয়া চাওক, এয়া বহুত ধুনীয়া হয় মেখেলা চাদৰযোৰ চাবচোন। আৰু এয়া আপোনাৰ মেখেলাখন। আৰু আমি যিখিনি স্ক্ৰীনশ্বট আপোনালোকে দিব সেইখিনিৰ ওপৰত আমি গোটেইকেইটা ভিডিঅ'ত যোনে দিয়ে আমি প্ৰত্যেকটো ভিডিঅ'তে এযোৰ কাপোৰ আমি
যিসকলে সৰ্বাধিক শ্বেয়াৰ কৰে তাৰ ভিতৰত এগৰাকীক আমি উপহাৰ হিচাপে দি আহিছোঁ। গতিকে ইতিমধ্যে বহুতে লাভ কৰিছে। আপোনাৰো যদি লাভ কৰিব বিচাৰিছে আপুনিও কিন্তু এই খেলখনত অংশগ্ৰহণ কৰিব পাৰে। অৰ্থাৎ লাইক কৰিব লাগিব, কমেণ্ট কৰিব লাগিব আৰু লগতে শ্বেয়াৰ কৰি ফেচবুক পেজটো ফ'ল' কৰি ল'ব লাগিব। আৰু এয়া চাওক, এইযোৰ বহুত ধুনীয়া কটনত আছে, পিংক কালাৰ মিনা কৰাত আছে, ৰেডতো পাব বাৰু আপোনালোকে। যদি বেছি ভালকৈ চাব বিচাৰিছে ফটো চাইও আপোনালোকে বুকিং কৰিব পাৰিব, নাইবা ভিডিঅ' কল কৰি চাইও আপোনালোকে বুকিং কৰিব পাৰিব। নেক্সট আপোনালোকৰ ওচৰত আৰু এটা ডিজাইনৰ কাপোৰ দেখাম। এয়া চাওক, এয়া হৈছে কেঁচাপাত কটনৰ মেখেলা চাদৰ যোৰা। পিয়'ৰ কেঁচাপাত কটন হয়, প্ৰিমিয়াম কোৱালিটিৰ। আৰু এয়া মেখেলা চাদৰ কেঁচাপাত কটনৰ মেখেলা চাদৰ বোৱা হয়, খুব ধুনীয়াকৈ বোৱা হৈছে। চাওকচোন কালাৰ চাবচোন কিমান ধুনীয়া কালাৰ, লাইট কালাৰত আছে, মচুৰ দালি কালাৰত আছে। আৰু আপোনাৰ এইখন হৈছে ইয়াৰে মেখেলাখনো বহুত বেছি ধুনীয়া, ওপৰলৈকে কাম কৰা থাকিব। লগতে এয়া চাওক কিমান ধুনীয়া ছাইড পটি আছে। আৰু নেক্সট আপোনালোকে চাব, এইটো এটা কালাৰ, আৰু এইটো যে ইমান আনকমন কালাৰটো চাবচোন। আৰু এই কাপোৰযোৰো আপোনালোকে ল'ব পাৰিব, কেঁচাপাত কটনতে পাব, প্ৰিমিয়াম কোৱালিটিৰ কেঁচাপাত কটন। কালাৰ ভেৰাইটিজ আহিছে, আপোনালোকে আহি চাব পাৰে। আৰু বিশেষকৈ আমাৰ ডিয়ামো চিল্ক হাউচত এইবাৰ যিসকলে মানে নতুন কালেকশ্যন ল'ম বুলি ৰৈ আছিল আহি যাব পাৰে, কাৰণ ইতিমধ্যে সকলো কালেকশ্যন আহি পাইছে। আৰু ইতিমধ্যে হ'লচেলতো বহুতে ইয়াৰ পৰা কালেক্ট কৰি লৈ গৈ আছে। যদি আপোনালোকে হ'লচেলতো ল'ব বিচাৰিছে হ'লচেলত ল'ব আহিব পাৰে। নেক্সট এইযোৰ চাবচোন, হোৱাইটত মানে ইমান ধুনীয়া পিংক বুটাৰ কৰা কেঁচাপাত কটনৰ যোৰা হয় এইটো। আৰু এয়া ছাইড পটি আছে। লগতে এইখন হৈছে ইয়াৰে মেখেলাখনতো ওপৰলৈকে এনেকৈ কাম কৰা থাকিব। ইয়াৰে কালাৰ বহুত কেইটা আহিছে, মানে বুটাৰ কালাৰ বেলেগ বেলেগ আছে বগাৰ ভিতৰত। আৰু আপোনালোকে কালেকশ্যনবিলাক বাৰু কেনেকুৱা পাইছে আজি জনাবচোন। আমি যিমান পাৰোঁ আপোনালোকৰ ওচৰত কম সময়ত ধুনীয়া ধুনীয়া কালেকশ্যনখিনি দেখাব লৈছোঁ। আজি কিন্তু আপোনালোকৰ ওচৰত বগা কাপোৰ বেছিকৈ দেখুওৱা হৈছে, কাৰণ বগা কাপোৰ ডিমাণ্ড বেছি আছিল। মানে বগাত বেলেগ বেলেগ বুটাত কেতিয়া আহিব বুলি সকলোৱে মেছেজ কমেণ্ট কৰি আছিল। সেইকাৰণে আজি আপোনালোকৰ ওচৰত বগা কাপোৰ থকা কালেকশ্যনখিনিকে আমি দেখাই দিছোঁ। এইবিলাক প্ৰিমিয়াম কোৱালিটিৰ কেঁচাপাত কটন, আৰু এইবিলাক আপোনালোকে কম দামত লাভ কৰিব। ধুনীয়া কাপোৰ, যদি ভাল লাগে আজিয়ে আহক। আৰু লগতে কৈয়ে দিছোঁ মই পুনৰবাৰ, আজি বিশেষকৈ আমাৰ ডিয়ামো চিল্ক হাউচত 50% ডিছকাউণ্টৰ কাপোৰৰ অপেনিং হ'ব। গতিকে আপোনালোকে ফেচবুক পেজটো সোনকালে ফ'ল' কৰি ৰাখিব। আমাৰ পিছবেলাৰ ভিতৰত আমি অফাৰৰ কাপোৰ আমি আগবঢ়াই দিম আপোনালোকৰ ওচৰত। নেক্সট আপোনালোকে এয়া চাবচোন, এয়া বহুত বেছি ধুনীয়া হয় কালাৰটো চাওক, লেভেণ্ডাৰ কালাৰত বুটাৰ কাম কৰা আছে। এইখন হৈছে আপোনাৰ চাদৰখন, লগতে এয়া ছাইড পটি, আঁচল, ধুনীয়া ডিজাইন, আৰু মেখেলাৰো ওপৰলৈকে বুটাৰ কাম কৰা আছে। যদি আপোনালোকৰ ভাল লাগে আপোনালোকে কিন্তু স্ক্ৰীনত দিয়া নাম্বাৰটোতহে যোগাযোগ কৰিব। পুনৰবাৰ জনাই দিছোঁ, কাৰণ কমেণ্ট বহুত আহে। আমাৰ এইকেইদিন দিনত যথেষ্ট মানে ব্যস্ততা হৈ থকা হয়, যিহেতু বিহুৰ বতৰ। গতিকে আমি কমেণ্টৰ ৰিপ্লাইবিলাক কাকো দিব পৰা নাই। ফেচবুকত পষ্টটো আপলোড দিয়াৰ পিছত আমাৰ সেই পষ্টটো আৰু চাই থকা নহয়। সেইকাৰণে সেই সুযোগ লৈ বহুতে কমেণ্টত মানে নিজৰ হোৱাটছআপ নাম্বাৰ দি আপোনাৰ পে'মেণ্টবিলাক আপোনালোকৰ ল'ব বিচাৰিব পাৰে। সেইকাৰণে আপোনালোকে স্ক্ৰীনত যিটো নাম্বাৰ দিছোঁ সেই নাম্বাৰটোতহে যোগাযোগ কৰি কথা পাতি আপোনালোকে বুকিং কৰিব। বেলেগ নাম্বাৰত আপোনালোকে বা লিংকত গৈ নাযাব। নেক্সট এইটো এটা আছে, পিংক কালাৰ বুটাৰ কাম কৰা আছে হোৱাইটত, খুবেই ধুনীয়া হয় যোৰাটো। এয়া আপোনাৰ চাদৰখন এনেকৈ গোটেই গাতে সৰু সৰু বুটাৰ কাম কৰা আছে। আৰু লগতে মেখেলা আছে, মেখেলাখনতো ওপৰলৈকে বুটাৰ কাম কৰা থাকিব। ছাইড পটি আছে আৰু ব্লাউজ পিচ আছে। এইযোৰো আপোনালোকে ল'ব বিচাৰিলে ল'ব পাৰিব। এয়া খুবেই ধুনীয়া হোৱাইটতে আজি আপোনালোকক কৈছোঁৱে নহয় দেখাইছোঁ। কালাৰ বহুত কেইটা পাই যাব। মই আপোনালোকৰ ওচৰত যিমানকেইটা পাৰোঁ একেটা ডিজাইনত বেলেগ বেলেগ কালাৰ দেখাব বিচাৰিছোঁ, যাতে আপোনালোকে যিসকলে ঘৰৰ পৰা অৰ্ডাৰ কৰে ধুনীয়াকৈ কালেকশ্যনবিলাক চাই ল'ব পাৰে। আৰু বিশেষকৈ আমাৰ কেছ অন ডেলিভাৰীও আছে, আৰু অনলাইন পে'মেণ্ট কৰিও আপোনালোকে ল'ব পাৰিব। লগতে দোকানতো আহি ল'ব পাৰিবই আপোনালোকে। আৰু এয়া চাওক, আৰু নতুন কালেকশ্যন ইতিমধ্যে নগাঁও টাউনত গৈছে, নগাঁও টাউনৰ ডিয়ামো চিল্ক হাউচত গৈছে, নগাঁও ঢিঙতো নতুন কালেকশ্যন গৈছে। এনেকৈ বহুতকেইটা ঠাইত আমাৰ নতুন কালেকশ্যনবিলাক বাৰু গৈছে। আপোনালোকে যদি চাব বিচাৰে যাব পাৰে। আৰু নেক্সট এইযোৰ ৰঙাত আছে দেই, ৰঙাত বহুত ধুনীয়া কাপোৰ চাওকচোন, ৰঙা বুটাৰ কাম কৰা আছে হোৱাইটত। আপোনাৰ এইযোৰটো বহুত বেছি ধুনীয়া লাগিব বিহুত পিন্ধিবলৈ। আৰু এইখন হৈছে ইয়াৰে মেখেলাখন, ছাইড পটি আৰু ব্লাউজ পিচ থাকিব। ধুনীয়া লাগিব পিন্ধিলে, যেতিয়া ৰেডি টু ৱেৰ কৰি পিন্ধিব। বিশেষকৈ কটন কাপোৰ বহুতে বিচাৰি থাকে,
মানে গিফ্ট দিবৰ কাৰণে সেইকাৰণে এইখিনি কালেকশ্যন আপোনালোকৰ ওচৰত দেখালোঁ আকৌ এটা দেখাইছোঁ এইটো প্ৰিমিয়াম কোৱালিটিৰ কেঁচা পাট কটন হয় ফিক্স বৰ্ডাৰৰ কাম কৰা আছে আপোনাৰ পিংক কালাৰত আছে বেবী পিংক কালাৰত ইমান ধুনীয়া কালাৰটো চাওকচোন সকলোকে মিলিব এনেকুৱা কালাৰবিলাক আৰু এইটো এটা আছে লাইট স্কাই ব্লু কালাৰত এইটো বহুত বেছি ধুনীয়া হয় কালাৰটো আৰু গোটেই গাত সৰু সৰু বুটাৰ কাম কৰা আছে আপোনাৰ ইয়াৰ চাদৰ আৰু লগতে এইখন আছে আপোনাৰ ইয়াৰে মেখেলাবিলাকতো ওপৰলৈকে কাম কৰা থাকিব কালাৰ বহুত কেইটা আছে এনেকুৱা ডিজাইনত এইটো এটা আছে লাইট কালাৰত থাকিব যদি আপোনালোকৰ ভাল লাগে আপোনালোকে ল'ব পাৰে আজি আপোনালোকৰ ওচৰত এইখিনি কালেকশ্যন দেখাইছোঁ কেনেকুৱা লাগিছে কমেণ্ট কৰিবচোন আৰু নেক্সট আপোনালোকে পাই থাকিব আমাৰ পেজত নতুন নতুন ডিজাইনৰ কাপোৰবিলাক গতিকে চাই থাকিব আৰু এয়া আহিছে নতুন ডিজাইনৰ গৰমত পিন্ধিব পৰা বিশেষকৈ বিৰাট কমফৰ্টেবল মেখেলা চাদৰ চেমি ঘিচা নতুন ডিজাইনত আহিছে এয়া এই ডিজাইনটো বহুতে বিচাৰি আছিল আগতে প্ৰায় দুমাহমান আগতে আহিছিল আকৌ নতুন নতুন কালাৰত আহিছে যদি আপোনালোকে ৰৈ আছিল ল'ম বুলি তেতিয়াহ'লে কিন্তু সোনকালে বুকিং কৰি ল'ব কাৰণ এনেকুৱা ধুনীয়া ধুনীয়া আনকমন কালেকশ্যনবিলাক আহিলে একেদিনাই শেষ হৈ যায় অনলাইনতে গতিকে যিসকলে আমাৰ ওচৰে পাজৰে থাকে মঙলদৈৰ যদি ল'ব বিচাৰিছে আপোনালোকে স্ক্ৰীনত দিয়া নাম্বাৰটোত বুকিং কৰিব তাৰপিছত দোকানৰ পৰা আহি লৈ যাব পাৰে নাইবা আপোনালোকে অনলাইনো ল'ব পাৰিব এয়া খুব ধুনীয়া ধুনীয়া কালাৰত আছে চিম্পল ডিজাইন গৰ্জিয়াছ যোৰা আৰু এইবিলাক কালেকশ্যন বিশেষকৈ সদায় নতুন হৈ থাকে এনেকুৱা কিন্তু সদায় নাপায় এনেকুৱা কাপোৰ মাজে মাজেহে পায় আপোনালোকে আৰু বিশেষকৈ এতিয়া বিহুৰ কাৰণে ডিছকাউণ্টো আছে গতিকে ভাল লাগিলে ল'ব পাৰিব এইবিলাক চেমি ঘিচা হয় চেমি ঘিচা বহুতকেইটা ডিজাইনত আহিছে আমি আপোনালোকৰ ওচৰত এটা ডিজাইনত কি কালাৰ আছে আপোনালোকৰ ওচৰত দেখাই দিছোঁ এইটো এটা আছে চাওক হট পিংকত আছে বহুত বেছি ধুনীয়া কালাৰ আৰু ৰেডি টু ৱেৰ কাপোৰবিলাকো আহিছে সকলোখিনি দেখুৱাটোতো অসম্ভৱ গতিকে যিমানখিনি পাৰোঁ আপোনালোকৰ ওচৰত কালেকশ্যনখিনি দেখাই দিছোঁ এতিয়া আপোনালোকৰ কথা আপোনালোকে শ্ব'ৰুমত আহি ল'ব বিচাৰে এয়া আপোনালোকে অনলাইন ল'ব বিচাৰিছে এয়া চাওক ৰেডি টু ৱেৰৰ ভিতৰত বগাৰ ভিতৰত আছে এনেকুৱা ধুনীয়া মেখেলা চাদৰ কম দামত আৰু এয়া চাওক এয়া মেখেলা ব্লাউজ পিচ আৰু চাদৰখনত খুবেই ধুনীয়াকৈ দহি কৰা আছে আৰু মেখেলাখনো ধুনীয়াকৈ চিলাই থৈ দিয়া আছে ডাইৰেক্ট আপোনালোকে পৰিধান কৰিবই পাৰিব কালাৰিং ব্লাউজৰ লগত পিন্ধিবা ব্লাউজটো চিলাই পিন্ধিব পাৰে চাওক খুবেই ধুনীয়া হয় কমফৰ্টেবল যোৰা গিফ্ট দিবৰ কাৰণে ধুনীয়া কাপোৰ হ'ব এনেকুৱা কাপোৰটো কটন থাকিব বিৰাট ধুনীয়া হয় এয়া চাওক মেখেলা ইয়াৰে কালাৰ বহুতকেইটা আছে এইটো এটা কালাৰ আছে এইটো আছে আপোনাৰ গ্ৰীণত আছে আপোনাৰ ৰেডত আছে সকলো কালাৰতে পাই যাব যদি আপোনালোকে ল'ব বিচাৰিছে ল'ব পাৰে এইবিলাক যোৰা মানে বিশেষকৈ বিৰাট কমফৰ্টেবল হয় আৰু চিম্পলৰ ভিতৰত ধুনীয়া যোৰা এয়া চাওক কালাৰবিলাক এনেকুৱা আছে আৰু আপোনালোকৰ বাৰু আজিৰ কালেকশ্যন কেনেকুৱা লাগিছে এতিয়া ভিডিঅ'টো শেষ কৰিবলৈ হৈছে আৰু গতিকে আপোনালোকে আমাৰ ফেচবুক পেজটো যদি এতিয়ালৈকে ফ'ল' কৰা নাই ফ'ল' কৰি ল'ব কাৰণ ফ'ল' কৰিলেহে আজিৰ 50% ডিছকাউণ্টৰ মেখেলা চাদৰ আপোনালোকে আমাৰ পেজত দেখা পাব আজি 50% ডিছকাউণ্টত আছে মিক্স পাটৰ ধুনীয়া ধুনীয়া মেখেলা চাদৰ আৰু লগতে আছে আপোনাৰ কটনৰ ধুনীয়া ধুনীয়া নতুন কালেকশ্যন একেবাৰে লেটেষ্ট কালেকশ্যন ডিয়ামো চিল্ক হাউচত আগতীয়াকৈ নেদেখুওৱা ধুনীয়া কালেকশ্যন আজি পূৰা 50% ডিছকাউণ্টত আছে গতিকে আপোনালোকে ৰেডি হৈ থাকিব শ্বেয়াৰ কৰিবৰ কাৰণে তাতেতো মানে শ্বেয়াৰ কম্পিটিশ্যনো ৰাখিছোঁ গতিকে আৰু ল'বৰ কাৰণে ৰেডি হৈ থাকিব কাৰণ আগৰ অফাৰ যেতিয়া দিছিলোঁ প্ৰায় আধা ঘণ্টাত গোটেইখিনি শেষ হৈ গৈছিল গতিকে যদি আপোনালোকে ৰেডি হৈ থাকিব পাৰে আৰু এতিয়া আজিৰ কালেকশ্যন এইখিনি দেখালোঁ আৰু এতিয়া আপোনালোকৰ পৰা বিদায় লৈছোঁ ভিডিঅ'টো শেষৰলৈকে চাইছে লাইক কমেণ্ট শ্বেয়াৰ কৰিছে তাৰ বাবে থেংক ইউ